এক অক্টোবৰত সমগ্ৰ ৰাজ্যতে অসম আৰক্ষী দিৱস পালন কৰা হয়। সমগ্ৰ ৰাজ্যৰ লগতে দেৰগাঁওতো উদযাপন কৰা হ'ল অসম আৰক্ষী দিৱস। দেৰগাঁও আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ৰ চৌহদত এই দিৱস অতি গাম্ভীৰ্যপূৰ্ণভাৱে উদযাপন কৰা হয়, য'ত DIG মাইনুল ইছলাম মণ্ডল, আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ৰ অধ্যক্ষ দেৱাশিষ শৰ্মাকে আদি কৰি বহুতো প্ৰশিক্ষণপ্ৰাপ্ত আৰক্ষী বিষয়া উপস্থিত থাকে। সুন্দৰ পেৰেড প্ৰদৰ্শনেৰে তেওঁলোকে নিজৰ দক্ষ আৰু কলা ৰাইজৰ মাজত প্ৰদৰ্শন কৰে। প্ৰশিক্ষণ গ্ৰহণ কৰি থকা আৰক্ষী উপ পৰিদৰ্শকসকলে পেৰেডত অংশগ্ৰহণ কৰি এটা সুন্দৰ দৃশ্য আৰু পৰিৱেশৰ সৃষ্টি কৰে। আজি 1 অক্টোবৰ প্ৰথম এই অক্টোবৰ মাহৰ প্ৰথম দিনটোতেই আমাৰ অসম পুলিচৰ জন্মদিৱস দিৱস হিচাপে আমি পালন কৰি আহিছোঁ, কিয়নো শ্ৰীযুত KR চৌধুৰী IPS দেৱে প্ৰথম 1951 চনৰ প্ৰথম অক্টোবৰ দিনটোত, অক্টোবৰ মাহৰ প্ৰথম দিনটোত তেওঁৰ দায়িত্বভাৰ গ্ৰহণ কৰিছিল অসম পুলিচৰ। ব্ৰিটিছ পুলিচ তেতিয়া JH ৰিটছৰ পৰা তেওঁ দায়িত্বভাৰ গ্ৰহণ কৰিছিল। গতিকে তেওঁ আমি অসমৰ প্ৰথম ভাৰতীয় বিষয়া বা অসমীয়া বিষয়া পুলিচ হিচাপে দায়িত্ব লোৱা কাৰণে এই দিনটোকে আমি অসম পুলিচৰ জন্মদিন বুলি ধৰি লৈছোঁ। আৰু আমাৰ অসম পুলিচৰ মটো জনহিত জনসেৱাৰ্থে বুলি আমি গ্ৰহণ কৰিছোঁ। অসম পুলিচৰ ইতিহাস, জন্ম ইতিহাস যদিও বহুত দীঘলীয়া, হ'লেও আমাৰ PTC পুলিচ ট্ৰেইনিং কলেজটো এই জন্ম ইতিহাসৰ লগত জড়িত হৈ আছে। 1948 চনৰ 1 এপ্ৰিলত ইয়াত প্ৰিন্সিপালে দায়িত্ব গ্ৰহণ কৰিছিল আৰু তেতিয়াৰ পৰাই আমাৰ অসমত যে পুলিচৰ যি ফৰ্মেল জন্মৰ আৰম্ভ হৈছিল। গতিকে আজি আমি এই PTCৰ এইটো কপাতলি ফিল্ড বুলি কোৱা হৈছিল, এই কপাতলি ফিল্ডত এনেকৈ পুলিচ ডে উদযাপন কৰিব পাৰি আমি। দেৰগাঁৱৰ পৰা বিধান বৰ্ডলৈ প্ৰতিবেদন, ৰিটছ টাইম।